guys, welcome to my channel Jutriyas Mohanto. Aru aji ami asu Hibohagorot. Hibohagorot apnaloko ya part 2 eitur video tur. Ami part 1 ami part 1 tolhor dekhalu aru ahajwa kon dekhalu. Aru aji ami ronghor, karenghor, hibodol, joyhagor heasam. Jodi video tu bhal lage te like kori dibo aru jodi channel ta notun te subscribe kori. Amin moy nah bole I ohandi bache I thaki agota ahise mana thakile dukana thaki phala ase jaga pura moja no masun khilo pura moja jaga ase ticket counter sobe ticket ke bole problem ke tai apna tata ghar 20 taka ya ki mana dol pai eta beshona bo ha ha dai krong hot mai gulu sob india hai flag khon laga chhe ya dhuniya ke moja laise Eh, tolong pak, gimana? Kok, mana hokot kayak lebus dulu? Kayak Peter dia, kok coba? Oke, okay, figure. Kok figure, kok figure, kok figure. Hei, belakang saya. Ya, dorong horor, belakang hei, belakang saya. Eh, dulu bos tuh isin, hei, dua dulu. Eh, dorong horor, main dorong horor, dua dulu. Horor sok kim, salah isi kali. Ya, kapur, lokasi cekil dan kapur kan lokal, lokal, lebih sih, lebih sih, boleh. Boleh jawab.
আমি যে এত মন্দিরের ভাষা আপনাদের খাচ্ছিল এটা সব কিমান পুকুরি এটা সব বিশ্বাস করব আমি পুকুরি চেন না বহুত ধুনিয়া পুকুরি পুকুরটা ইতিহাস আমরা কম বলক এই পুকুরি মানে এই মানে মানে এটা ইতিহাস কথা আছে কম বলক এটা বহিবিনি ভালকে দেখো বুঝাইব কম মানে এক ভালকে বুঝা রে জমতি স্মৃতি গড়ার হিং হয় তো হাগ পুকুরি শোনা আছে ওকে কি মানে নুকা কি ইতিহাস এই বহুত পুকুরি হয় ইতিহাস আৰু তই কি কবি জাহা এই পুখুৰীটো পানী কেতিয়াও শেষ নহৈছিলে আৰু কি আৰু কিবা আছে এইটো জহাগা পুখুৰী আৰু এই শিৱসাগৰ পুখুৰী আৰু কি এটা পুখুৰী আছে আছে তিনিটা আছিলে ভাল লাগে গৌৰীসাগৰ গৌৰীসাগৰ তিনিটা আছে ডাঙৰ বুজাইছে মানে কি কৈছে এতিয়া এই মানে এই পুখুৰীটো মানে ৰুদ্ৰসিংহ জয়মতী স্মৃতিত এই পুখুৰীটো বনাইছিলে আৰু এই পুখুৰীটো পানী কেতিয়াও শেষ নহয় এজনী পুখুৰী দিছে ন পুখুৰীটো পানী যিমান যিয়ে হওক যাতে যিমানে ৰ'দ দিয়ক পানী কেতিয়াও নুশুকায় আৰু আপোনাৰ এই পুখুৰীটো মানে শিৱসাগৰত যিমান পুখুৰী আছে তাতকৈ আটাইতকৈ ডাঙৰ পুখুৰী এইটোৱে আৰু পুখুৰীটোত মানে ইতিহাস বহুত বেলেগ বেলেগ ইতিহাস আছে আৰু এনেকুৱাই মানে পুখুৰী মানে যোৱা মিতি স্মৃতিটো বনাইছিলে ৰুদ্ৰসিংহই ৰুদ্ৰসিংহই পুখুৰীটো মানে আপোনাৰ বহুত ডাঙৰ পুখুৰীটো খন্দাওঁতে আপোনাৰ গ'লো সেইদৰে দেৱী দল পাই গ'লোহি দেৱী দল এইটো কি দল চালি লৈছে তাত কৈ হিচাপে দেৱী দল বলতা চালা গৰু ছাগলীবিলাকে বলি দিয়ে হেৰি আহি ইয়াতে মেইন জেগা মানে বলি পিনি ইয়াত হেৰি কৰে খায় মানুহে এচক আহিম এবাৰ চাবলৈ ভাল লাগিলে চাই এতিয়া চবকে চাম শিৱসাগৰ এখন চক এখন চক চেণ্ট্ৰেল এখন শিৱসাগৰ চেণ্ট্ৰেল যে কিমান ডাঙৰ চিল চক নাই আগৰ লাগিছে আমি এখন কিবা ৰিচি ধাবা ৰেষ্টুৰেণ্টত আমি ৰখিছোঁ তাতে আমি খাম এতিয়া ভাত ভাত খাই পিনি আকৌ কাৰেংঘৰ চাবলৈ আছে লাহে খাম চাই ল'ব আমি আজি পালোহি এতিয়া পালোহি আন্ধাৰ দিছে না মোৰ মুখত নাই ওলোৱা এতিয়া পালোহি আমি কাৰেংঘৰ খাই বৈ আহিলোঁ খাই বৈ কাৰেংঘৰ চাম কাৰেংঘৰ যাম আমি যাবলৈ চাব ফ্লেচ জ্বলাই ভিডিঅ' কৰিছোঁ এতিয়া ৰুমবিলাক চব অ' মাই গড কি মজা আৰু চব নাই
এই বছৰ মই খাইছো Bye bye. So guys, aji amar jatra khatam hol bahut dukhon hoise eta ami manu koraisu amu khuri hobo neki e ta loko ghor ta hibni mane jam ke bhao kon jibo rakhim jam phuti ma khole lele আইলে মানে যদি ভিডিও ভাল পাল তেতিয়া হলে লাইক কৰিব চেনেলটো সাবস্ক্রাইব যদি চেনেল নতুন তেতিয়া হলে সাবস্ক্রাইব কৰিব আৰু যদি কিবা কবল গেছ তে কমেন্ট কৰি আমাক জনাব আৰু প্লিজ মোক সাপোর্ট কৰিব হ'ব আজি মানে বাই বাই